মেঘালয় ধনপানীয়ে তাণ্ডব চলাইছে। দুধনৈ, মাটিয়া, নন্দেশ্বৰ, বামুনপাড়া অঞ্চলত শ লোকর যে বাসগৃহ নিমিষতে বুড়ি গৈছে ধলপানীয়ে। এই মুহূর্তত মই উপস্থিত আছো নন্দেশ্বৰ দৰংগিৰি সংযোগে যে গড়কাপ্তানি পথ আছিল, এই গড়কাপ্তানি পথটো কিছু সময় পূর্বে ধলপানীয়ে উটুয়ালে গৈছে। মোৰ সামগ্রিক দৃশ্য সহযোগীয়ে দেখুৱাব কি ধরনের আসলে দেখবলে পাইছে। এই অঞ্চলত এটা কালভার্ট আছিল, ইয়াতে এই কালভার্টটো উটুয়াই নিয়ার ফলত এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। দৰংগিৰি আৰু নন্দেশ্বৰ যিটো পথ আছিল এই পথটো সমূলি ভাঙি পেলোৱা হৈছে। আৰু মথাউৰি যিহেতু ভঙা কথা ইতিমধ্যে মই উল্লেখ কৰিছিলো, দুধনৈ নৈৰ মথাউৰি ভাঙিছে আৰু ভঙা মথাউৰিৰে হুৰাহুৰে আচলতে যি পানী সোমায় এনেধৰণে এতিয়া এই যিটো পথটো যিটো কালভাৰ উটুৱাই লৈ যোৱাৰ ফলতে গোটেই পথটো আচলতে এতিয়া ভাঙি ছিঙি চুৰমাৰ হৈ গৈছে আৰু হুৰাহুৰে পানী সোমোৱা আপোনালোকে যি দৃশ্য সেয়া দেখিবলৈ পাইছে। এই মুহূৰ্তত নন্দেশ্বৰ আৰু দৰংগিৰিৰ সংযোগী যিটো পথ আছিলে এইটোৰে যাতায়াত সম্পূৰ্ণভাৱে বন্ধ হৈ পৰিছে আৰু বহু লোক এতিয়াও বাসগৃহত আবদ্ধ হৈ থকা বুলি আমি খবৰ লাভ কৰিছোঁ। SDRF বাহিনী ইয়াতে আহি উপস্থিত হৈছে। SDRF বাহিনী কিছু সময় ভিতৰতে আচলতে ইয়াতে উদ্ধাৰ অভিযান চলাব আৰু এনেধৰণে এতিয়া নিমিষতে প্ৰায় আধা ঘণ্টাৰ পৰা এক ঘণ্টাৰ ভিতৰতে যি মেঘালয় পানী নামি আহিছিলে দুধনৈ নৈৰে আৰু দুধনৈ নৈৰ পানীয়ে এনেধৰণে এতিয়া তাণ্ডৱ চলোৱা দেখিবলৈ পাইছোঁ। আৰু যিমান সময় বাগৰিছে আচলতে তেনেকে বহুত নতুন নতুন অঞ্চলত প্লাবিত হোৱা খবৰ আমাৰ তলে আহি আছে আৰু এই মুহূৰ্তত কিছু সময় পূৰ্বে এনেধৰণে এতিয়া এই বাসগৃহসমূহ প্লাবিত কৰাৰ সমান্তৰালভাৱে এই পথটো উটুৱাই লৈ গৈছে বাৰণী পানীয়ে ধলপানীয়ে। মই পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম। পানীটো আচলতে হঠাতে আহিলে হঠাতে হয়, আজি দুদিন ধৰি নেলা নপৰা বৰষুণৰ ফলত এনেকে কাৰোবাৰ পৰা পানী নামি আহি মানে মোটামুটি 80% মানুহৰ ঘৰত পানী সোমাইছে। লগতে ৰাস্তাটো চিঙি গ'ল, এনেকে মাথাউৰিটো ইমান দিনে তিক্ত অৱস্থাতে আছিলে। বিভাগীয় মানুহে যদিও বাৰম্বাৰ আমি অভিযোগ দিয়া হৈছিল, তাৰপিছত আজিলৈকে কিন্তু কোনো মাথাউৰিটোৰ মানে কাম নকৰিলে বিভাগীয় মানুহে, তাৰ ফলত আজি এনেকুৱা অৱস্থা হ'ল। দক্ষিণ পাৰৰ মথাউৰিটো কিন্তু মৰামতি কৰা হৈছে বা টিজু চাচৰিকা আহি পেলাই পৰ্যবেক্ষণ কৰিছিলে, কেতিয়া নিৰ্দেশ প্ৰদান কৰিছিলে বিভাগক যে যিসমূহ দুৰ্বল মথাউৰি আছে এই মথাউৰিসমূহ নিৰ্মাণ কৰিব লাগে, কিন্তু নিৰ্মাণ কৰা নহ'লে, মেৰামতিও কৰা নহ'লে তাৰমানে? হয়, এই আমাৰ মন্ত্ৰী ডাঙৰীয়া আহিছিলে, দুইটাবাৰে দেখিছে তেখেতে, দুইটাবাৰে নিৰ্দেশ দিছিলে মাথাউৰি ঠিক কৰাৰ কাৰণে, কিন্তু তাৰপিছত আজিলৈকে কিন্তু কোনো বিভাগীয় মানুহে মাথাউৰিটোত অলপো কাম নকৰিলে। মানে ইয়াৰ আগতেও পানী ওপৰে বাগৰিছে, তাৰপিছত জনোৱা হৈছে, কিন্তু আজিলৈকে কোনো কামেই নকৰিলে। এতিয়া বহুত লোক ঘৰত আবদ্ধ হৈ আছে, কিছু জেগাত কিছু ঘৰত আছে আবদ্ধ হৈ, SDRF আহিছে শুনা পোৱা মতে, আৰু ৰাস্তাটোতো ছিঙিয়ে গ'ল, মানে যাতায়াত বিচ্ছিন্ন হ'ল, মানুহত যাতায়াত সম্পূৰ্ণভাৱে বিচ্ছিন্ন হৈ পৰিছে। নৰংগিৰি যাতায়াত সম্পূৰ্ণভাৱে বিচ্ছিন্ন হৈছে, দেখিছে ইমান ধুনীয়া এটা কালভাৰ্ট আছিলে, ৰাস্তাটো নতুনকৈ বনোৱা হৈছিলে, কিন্তু এই মথাউৰি ছিঙাৰ ফলত যিখিনি মানে ক্ষতি হ'ল, বৃহৎ ক্ষতি হ'ল আৰু এই অঞ্চলৰ, মানে মানুহখিনিয়ে অলপ সময়তে মানে বাঢ়নী পানী বাঢ়ি গ'লতো, গতিকে মানুহে উদ্ধাৰ মানে কৰিব নোৱাৰিলে, বহুত সা সম্পত্তি নষ্ট হৈছে। পানী বাঢ়ি আছে, কমি আছে, কি হৈ আছে? পানী বাঢ়ি আছে, এতিয়া বাঢ়ি আছে, মানে ৰাতিলৈকে এনেকৈ যদি পানী বাঢ়ি থাকে আৰু ভয়ংকৰ, আৰু ভয়ংকৰ, ৰাতি যদি আৰু বৰষুণ পৰে তেতিয়াহ'লে আৰু বৃহৎ ভয়ংকৰ সৃষ্টি হ'ব। নিশ্চয়কৈ পানী এতিয়াও বাঢ়ি আছে আৰু এনেধৰণে পানী বাঢ়ি থাকিলে নিশাৰ ভাগত যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব, অধিক কাণ্ডত চলাব এই বাৰণী পানীয়ে, ধলপানীয়ে। আৰু এতিয়া এই মুহূৰ্তত যিটো খবৰ সেয়া হৈছে নন্দেশ্বৰ দৰংগিৰি যিটো গড়কাপ্তানি পথ আছিলে, এই গড়কাপ্তানি পথটো পানীয়ে উটুৱাই লৈ গৈছে, যাৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। এতিয়াও বহু বাসগৃহত বহু লোক আবদ্ধ হৈ থকা বুলি খবৰ লাভ কৰিছোঁ, কিন্তু SDRF বাহিনী কিছু সময় পূৰ্বে ইয়াতে আহি উপস্থিত হৈছে আৰু তাৰপিছতে তেখেতসকলে উদ্ধাৰ অভিযান ইয়াতে চলাব। আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাইছে, চাওক আচলতে কি এক পৰিৱেশ পৰিস্থিতি হৈছে, নিমিষতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে 2004 চনৰ বলবলা অঞ্চলত গোৱালপাৰা জিলাৰ, আৰু তাতো এনেধৰণে আচলতে নিশাৰ ভাগত পানী নামি আহিছিলে আৰু তাৰ ফলতে বহু লোকৰ প্ৰাণহানি হ'ব লগা হৈছিলে, কিন্তু দিনৰ ভাগত হোৱাৰ কাৰণে আচলতে ক্ষয় ক্ষতি কিছুমান পৰিমাণ কমিছে বা প্ৰাণহানি খবৰ এতিয়ালৈকে আহি পৰা নাই, কিন্তু ঘৰৰ ভিতৰতে বহু সম্পত্তি আছিলে, যিসমূহ আচবাব আছিলে সকলো আচবাব আচলতে কোনে আচলতে সামৰিব নোৱাৰিলে, সকলোবোৰ পানী উটুৱাই লৈ গ'ল আৰু এনেধৰণে এতিয়া বিস্তৰ ক্ষতি সাধন হৈছে, কিন্তু পানী এতিয়াও বাঢ়ি আছে। নিশাৰ ভাগত এই ধলপানী, এইবাৰ বাৰণী পানীৰ যি অৱস্থা, যি পৰিৱেশ, সেয়া অতি আৰু ভয়াৱহ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এনেধৰণে দেখিবলৈ পাইছে, হয়তো বানপানী যিহেতু পথটো অতিক্ৰম কৰাৰ পূৰ্বে আচলতে ইয়াৰ পৰা এই লোকসকল এটা ফালৰ পৰা এটা ফাললৈ গৈছিলে, কিন্তু এতিয়া হঠাতে আহি পেলাই যিটো পৰিৱেশ পৰিস্থিতি দেখিলে, এই পৰিৱেশ পৰিস্থিতি দেখাৰ পিছত আচলতে সকলোৱে অবাক হৈ পৰিছে। আপোনালোকৰ ঘৰত ডুবিছে নেকি? পানী ডুবিছে? নাই, আমাৰ ঘৰত ডুবা নাই। আমাৰ তাত আপোনালোকৰ ডুবিছে নেকি? আমাৰ ডুবা নাই, ইয়াতে খালি এইখিনি ডুবিছে, বহুত ঘৰ, বহুত ডুবিছে, নদীৰ পাৰত যিমান আছিলে এই চাইডটো গোটেই ডুবিছে, গোটেই ডুবিছে।
এনে ধরনের এতিয়া চারিওফালে কেবল পানিয়ে পানি পানি দেখিলে পাওয়া গেছে, যেনিয়ে চাই তেনিয়ে কেবল পানি। আর প্রায় 30 মিনিটের মানে ইতিমধ্যে উল্লেখ করেছো যে 30 মিনিটের এক ঘন্টার ভিতর যে পানি নামি আহিলে, এই পানিয়ে এতিয়া নামনি অঞ্চল তাণ্ডব চলালে। আর এই পানিয়ে প্লাবিত করিলে বহু লোকের বাসগৃহ উটুয়াই লৈ গল, বাস যাটপথ রাস্তা পদূলি সকল উটুয়াই লৈ গল। এতিয়াও এনে ধরনের এতিয়া দেখবলে পাইছে আসলে বহুতে নিজের যে সা সম্পত্তি বাঁচি যাওয়া সা সম্পত্তি খিনি বসাবর কারণে তেখেতকলে চেষ্টা করেছে। আমার কথা পাতিবর কারণে যখন আপনাদের পানি ঘর পানি উঠছে, এটা টল গেছে, গটে উঠছে, বেয়া হয়েছে স্যার। কিবা একটা ব্যবস্থা করিব, আপনাদের ব্যবস্থা করিব, একদম ঘর সর গোটে উঠে গেছে। বরষুণ পড়লে এটা জিকি যাম, সরকারে আমার কি সহায় করে এতে রাস্তাতে হঠাৎ হাহাকার মানে পরিবেশ পরিস্থিতি সৃষ্টি হয়েছে এই বামুনপাড়া গাঁত। আর বামুনপাড়া গাঁত প্রায় 80% লোকের বাসগৃহ ডুবিছে, আসবাব যা আসলে একু এপদ আসবাব আসলে সামরিব নয়, কারণ ইতিমধ্যে উল্লেখ করেছো হুড়া উড়ে হঠাৎ পানি আহিছে, আধা ঘন্টার ভিতর পানিয়ে বুড়াই পেলাইছে সকল অঞ্চল।